ইনাৰ্চিয়া কি আছিলে ইনাৰ্চিয়া মিন্স কি ইনাৰ্চিয়া মিন্স টেন্ডেন্সি যিটো সময়ত যিটো বস্তু যিটো ষ্টেটত থাকে সেই ষ্টেটটো চেঞ্জ নকৰা টেন্ডেন্সিটোকে কি বুলি কোৱা হয় ইনাৰ্চিয়া তাতে বহি আছো বহি থকা এইটো তন্ত্ৰৰ যিটো টেন্ডেন্সি এইটো হ'ল ইনাৰ্চিয়া মানে সেই ষ্টেটটো চেঞ্জ কৰিব নিবিচাৰা এটা জেগাতে ৰখি থাকাটো বা মুভিঙত থকাটো ই মুভিঙতে থাকিব এতিয়া আৰ্টখন মুভিঙত থাকে না মুভিঙত থাকে নাথাকে তাৰ ইনাৰ্চিয়াটো হৈছে মুভিং কথাটো বুজি পাই আছোঁ কোনো এটা অবজেক্ট যদি ষ্টেচনাৰী হৈ থাকিব ৰখি থাকিব এইটোৱে হ'ল তাৰ ইনাৰ্চিয়া তো ইনাৰ্চিয়া তিনিটা আছে ইনাৰ্চিয়া ৰেষ্ট মোশ্যন আৰু ডাইৰেকশ্যন হ'ল এইকেইটা হ'ল ইনাৰ্চিয়া কালি লিখাই দিছিলোঁ এইকেইটা তো আজি নতুন বস্তু এটা পঢ়িম এইটো হ'ল মোমেণ্টাম মোশ্যন কালি লিখিছোঁ চা নাই মোমেণ্টাম মোমেণ্টাম কি বস্তু মোমেণ্টাম কি মোমেণ্টাম হৈছে দ্য প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি হা এইটো হ'ল কি প্ৰডাক্ট মোমেণ্টাম ইজ ডিনোটেড বাই পি দি বুজায় মোমেণ্টাম হৈছে মাছ ইনটু ভেলচিটি মাছ ইনটু ভেলচিটি এইটো এটা ভেক্টৰ কোৱান্টিটি হয় মোমেণ্টাম ইজ অলছ' এ ভেক্টৰ কোৱান্টিটি এইটো ভেক্টৰ কোৱান্টিটি ইয়াৰ ডাইৰেকশ্যন আৰু মেগনিটিউড দুইটাই আছে তো মোমেণ্ট এটা কথা মই ক'ব পাহৰিলোঁ দেই ইনাৰ্চিয়া ডাইৰেক্টলি প্ৰপৰ্চনেল টু মাছ মাছ বাঢ়িলে ইনাৰ্চিয়া বাঢ়ি যায় মাছ কমিলে ইনাৰ্চিয়া কি কমি যায় এতিয়া বস্তু এটা ষ্টেচনাৰী হৈ আছে তাৰ ইনাৰ্চিয়া হৈছে ৰেষ্টত থকা ধৰি ললোঁ স্কুটি এখন বা বাইক এখন আছে সি ৰখি আছে ইনাৰ্চিয়া ইন ৰেষ্ট তই তাক ঠেলি পেলাই ইনাৰ্চিয়া ইন তাৰ ইনাৰ্চিয়া চেঞ্জ কৰিব পাৰি নে নোৱাৰি পাৰি কিয় নোৱাৰি চেঞ্জ কৰিব তো স্কুটি এখন ঠেলা মাৰিব নোৱাৰি নি সিমানখিনি জোৰ নাই তোৰ গাত আছে পাৰিবি যদি সেই স্কুটি জেগাত যদি ট্ৰাক থাকে দম আছে অৰ্ণৱেটো ট্ৰেইন ঠেলিব পাৰিব হা তো আমি নোৱাৰোঁ গতিকে ইনাৰ্চিয়া ইজ ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য কি মাছ ইনাৰ্চিয়া মাছ বঢ়াৰ লগে লগে ইনাৰ্চিয়া কি বাঢ়ি যায় মাছ কমাৰ লগে লগে ইনাৰ্চিয়া কমি যায় এইটো হ'ল ইনাৰ্চিয়া ডাইৰেক্টলি প্ৰপৰ্চনেল টু মাছ এই মোমেণ্টাম মাছ ইনটু ভেলচিটি হয় এম মানে মাছ এইটো ভেলচিটি তো মোমেণ্টামৰ ইউনিট কি হ'ব মাছৰ কাৰণে কি আহি আছে কেজি আৰু ইয়াৰ কাৰণে মিটাৰ পাৰ ছেকেণ্ড তো কেজি মিটাৰ পাৰ ছেকেণ্ড এইটো হৈ গ'ল তাৰ কি মোমেণ্টাম ধৰি লওক কোনো এটা অবজেক্ট আছে এইটো এটা অবজেক্ট তাৰ মাছ হৈ গ'ল মই লৈ ল'লোঁ 20 কেজি বা 30 কেজি ই এটা ভেলচিটিত গৈ আছে ভেলচিটি হৈ গ'ল 30 কিলোমিটাৰ পাৰ আৱাৰ তেনেহ'লে ইয়াৰ মোমেণ্টাম কি হ'ব তো দেয়াৰফৰ মোমেণ্টাম হ'ব মাছ ইনটু ভেলচিটি মানে 30 ইনটু 30 3 × 9 দুটা 0 কেজি মিটাৰ পাৰ ছেকেণ্ড এইটো হৈ গ'ল তাৰ মোমেণ্টাম নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যনৰ এপ্লিকেশ্যন কি আছিলে ইনাৰ্চিয়া নিউটন ছেকেণ্ড ল অফ মোশ্যনটো মোমেণ্টামৰ ওপৰত ডেছক্ৰিপশ্যন আছে মোমেণ্টাম নিউটন ছেকেণ্ড ল অফ মোশ্যনে কি কৈছিলে নিউটন ছেকেণ্ড ল অফ মোশ্যন ষ্টেটছ ডেট the rate of change of momentum is directly proportional to the force আকৌ কৈ আছোঁ the rate of change of momentum is directly proportional to the applied force মাথাৰ ওপৰতে গৈছে হয় না এটা মই বুজাই আছোঁ ভালকৈ মই আগত মই লিখি লওঁ ৰেট অফ চেঞ্জ অফ মোমেণ্টাম নিউটন ছেকেণ্ড ল অফ মোশ্যনে কি হৈছিলে নিউটন ছেকেণ্ড ল অফ মোশ্যন নিউটন ছেকেণ্ড ল অফ মোশ্যনে কি হৈছে ৰেট অফ চেঞ্জ অফ মোমেণ্টাম চেঞ্জ অফ মোমেণ্টাম মানে সময়ৰ লগে লগে যেতিয়া মোমেণ্টামটো চেঞ্জ হয় চেঞ্জ অফ মোমেণ্টাম rate of change of momentum is directly proportional to the applied force. That means force is directly proportional to the change of momentum divided by mathematically. মই বুজাই আছোঁ বস্তুটো কি হয় এটা বস্তুটো চাই লওক ৰেট অফ চেঞ্জ অফ মোমেণ্টাম মানে কি বুজাই আছোঁ হা চেঞ্জ অফ মোমেণ্টাম মিন্স কি
is directly proportional to the applied force. ভালকৈ মনে ধৰি লওক এইটো এটা অবজেক্ট ইয়াৰ মাছ মই ল'লোঁ 20 কেজি বাট 20 কেজি লৈছোঁ 20 কেজি মাছ 20 কেজি ই এটা ভেলচিটিত গৈ আছিলে ফাৰ্ষ্টত ইনিচিয়েল ভেলচিটি মই লৈছোঁ 20 কিলোমিটাৰ/আৱাৰ ইয়াক যেতিয়া মই এটা ফ'ৰ্চ দিম ঠেলা মাৰি দিম যদি F1 ধৰি লৈছোঁ মই ইয়াৰ ওপৰত যেতিয়া মই ফ'ৰ্চ দিছিলোঁ সেই ফ'ৰ্চটো আছিলে 20 নিউটন 20 নিউটন যেতিয়া মই ফ'ৰ্চ দিছোঁ তাক মই যে ঠেলা মাৰিছোঁ ই 20 কিলোমিটাৰ কমন চেঞ্চ লগা নাই কোনো এটা অবজেক্ট এটা অলৰেডি আহি আছে তাৰ পিছফালে যদি মই আৰু ধাক্কা মাৰি দিওঁ তাৰ স্পীডটো বাঢ়ি যাব না বা কমি পৰিও যাব পাৰে স্পীডটোতো চেমটো নাথাকে স্পীড চেম থাকিব নে চেম নাথাকে ধৰি ল'লোঁ মই বাঢ়ি গ'ল ধৰি লৈছোঁ বাঢ়ি গৈছে এতিয়া দিচাংগ 20 কেজি বস্তু এটাৰ ওপৰত যদি মই 20 নিউটন ফ'ৰ্চ এপ্লাই কৰোঁ তেতিয়া তাৰ মাছ চেঞ্জ হ'বই নহয় মাছ চেঞ্জ হ'ব নেকি বস্তু এটাৰ ওপৰত ঠেলা মাৰি দিলে কি মাছ চেঞ্জ হৈ যায় নেকি মাছটো চেমেই থাকিব কিন্তু ভেলচিটি মই ধৰি লওঁ 20 কিলোমিটাৰ/আৱাৰ আছিল এতিয়া 30 কিলোমিটাৰ/আৱাৰ হৈ গ'ল ভেলচিটি চেঞ্জ হ'বই এতিয়া ইয়াৰ প্ৰথম মমেণ্টাম কি আছিলে P1 মানে ইনিচিয়েল মমেণ্টাম 1 সেইকাৰণে ইনিচিয়েল মানে ষ্টাৰ্টিং মমেণ্টাম মাছ ইনটু ভেলচিটি দিছ ইনটু দিছ 20 ইনটু 20 ইকুৱেল টু কিমান 400 কেজি মিটাৰ/ছেকেণ্ড বাট মই ইউনিটটো লিখা নাই আৰু 400 আৰু এইফালে P2 ইয়াৰ ফাইনেল মমেণ্টাম হৈ গ'ল মাল্টিপ্লাই 20 ইনটু 30 ইকুৱেল টু 600 তো চেঞ্জ ইন মমেণ্টাম মানে মমেণ্টাম কিমান বাঢ়িল বা কিমান কমিল এইটো কয় চেঞ্জ ইন মমেণ্টাম আগত 400 আছিল এতিয়া 600 হ'ল বাঢ়িল কিমান বাঢ়িল 200 বাঢ়িল এইটো চেঞ্জ ইন মমেণ্টাম বুলি কয় তাৰ মানে এইটো হয় P2 মাইনাছ P1 এইটোৰ পৰা এইটো মাইনাছ কৰিলে ফাইনেলৰ পৰা ইনিচিয়েলটো মাইনাছ কৰি দিলে আমি কি পাম চেঞ্জটো পাম চেঞ্জটো 600 মাইনাছ 400 কিমান 200 এইটোৱে চেঞ্জ ইন মমেণ্টাম ক্লিয়াৰ বস্তুটো এইটো চেঞ্জ ইন মমেণ্টাম বুলি কয় তো চেঞ্জ ইন মমেণ্টাম কিমান আহিল 200 এতিয়া ছেকেণ্ড পজিশ্যন আছে ছেইম চিটুৱেশ্যন এম ইয়ে হয় 20 কেজি ছেইম স্পীডত গৈ আছিলে 20 কিলোমিটাৰ/আৱাৰ এইবাৰ ইয়াৰ ওপৰত মই ফ'ৰ্চ দি দিলোঁ ডাইৰেক্ট 50 নিউটন ফ'ৰ্চ বাঢ়ি গ'ল তো অবভিয়াছলি ইয়াতকৈ স্পীড আৰু বাঢ়িব নহয় এম 20 কেজি থাকিব এইবাৰ ধৰিলোঁ ভেলচিটি ইয়াৰ গৈ পেলাই হৈ গ'ল 40 কিলোমিটাৰ/আৱাৰ এতিয়া ইয়াৰ ইনিচিয়েল মমেণ্টাম কিমান আছিল 20 ইনটু 20 কিমান আছিলে 400 ইয়াৰ ফাইনেল মমেণ্টাম কিমান 20 ইনটু 40 কিমান 800 তো চেঞ্জ ইন মমেণ্টাম কিমান হ'ল P2 মাইনাছ P1 800ৰ পৰা 400 গ'লে কিমান আহে 400 প্ৰথম চেঞ্জ ইন মমেণ্টাম স্যাৰ 200 এতিয়া চেঞ্জ ইন মমেণ্টাম কিমান আহি আছে 400 কাৰ কাৰণে ফ'ৰ্চ বাঢ়িছে 20 নিউটনৰ পৰা কিমান হৈছে 50 নিউটন ফ'ৰ্চ বাঢ়াৰ লগে লগে চেঞ্জ ইন মমেণ্টামো কি বাঢ়ি গৈছে ফ'ৰ্চ বাঢ়াৰ লগে লগে যদি চেঞ্জ ইন মমেণ্টামো বাঢ়ি যায় তাক কয় ডিৰেক্টলি প্ৰপৰ্চনেল বুলি কি বুলি কয় ডিৰেক্টলি প্ৰপৰ্চনেল সেইটোৱে চেঞ্জ অফ মমেণ্টাম ইজ ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য এপ্লাইড ফ'ৰ্চ ক্লিয়াৰ বস্তুটো ফিগাৰ আউট কৰিব পাৰিছে ন বস্তুটো যে সেইকাৰণে চেঞ্জ ইন মমেণ্টাম চেঞ্জ ইন মমেণ্টাম চেঞ্জ ইজ ডিৰেক্টলি প্ৰপৰ্চনেল মানে এইটো বাঢ়িলে ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য ফ'ৰ্চ বাঢ়াৰ লগে লগে মমেণ্টাম বাঢ়ি যাব ফ'ৰ্চ যদি মই কমাই দিওঁ তেনেহ'লে চেঞ্জ ইন মমেণ্টামো কি হৈ যাব কমি যাব এইটোৱে নিউটনে কৈছিলে ক্লিয়াৰ পৰীক্ষাত আহিলে এইখিনি লিখিব নালাগে অকল এইটো লিখিলেই হ'ল মইতো বুজাবৰ কাৰণে নিউটন ছেকেণ্ড ল' অফ মোশ্যন এটা বস্তু কৈছিলে সেইটো হ'ল এফ ফ'ৰ্চ ইকুৱেল টু ইজ ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য মাছ এণ্ড এক্সেলাৰেশ্যন ফ'ৰ্চ ইজ ডিৰেক্টলি প্ৰপৰ্চনেল টু দ্য মাছ এণ্ড product of mass and acceleration F equal to ma এইটো proof কৰিব দিয়ে এক্সামত F equal to ma sure proof কৰিব দিয়ে এটা এনেকৈ ক'ব যে derive F equal to ma বা derive the Newton second law of motion Newton second law of motion derive কৰিব দিয়ে Newton second law of motion হয় F equal to কি ma এটা derive কৰিম চোৱা কেনেকৈ ভালকৈ মন দিবা এটা অবজেক্ট M. Let an object of mass m moving with an initial velocity u
বস্তুটো বুজি পেলাই লিখিলে নিজে বনাই লিখিব পাৰিলে হা বুজিলে এটা মাছ এম যিকোনো এটা মাছ ই যিকোনো এটা স্পীডত গৈ আছিলে ইনিচিয়েল ভেলচিটি ইউত গৈ আছে আফটাৰ এপ্লিকেশ্যন অফ ফ'ৰ্চ এফ ইয়াক যদি মই যদি এফ ফ'ৰ্চ এপ্লাই কৰোঁ দেন ইটছ ভেলচিটি চেঞ্জেছ টু ভি তেতিয়া তাৰ ভেলচিটি কি হ'ব ভিলে চেঞ্জ হ'ব এট টাইম টি ভেলচিটিটো চেঞ্জ হওঁতে টাইম লাগিবতো নে নালাগে টাইম 0.1 ছেকেণ্ড 0.2 ছেকেণ্ড কিবা এটাতো লাগিব কি কৈছোঁ মই লেট এন অবজেক্ট অফ মাছ এম মুভিং উইথ ইনিচিয়েল ভেলচিটি ইউ আফটাৰ এপ্লিকেশ্যন অফ ফ'ৰ্চ এফ ইটছ ভেলচিটি চেঞ্জেছ টু ভি the initial momentum p1 equal to mu and the final momentum p2 equal to mv so therefore change in momentum gives p2 minus p1 equal to mv minus mu whole ekin lage so according to Newton's second law of motion e ki koisile f is directly proportional to the rate of change of momentum mane etu rate মানে তলত টাইম বুঝি পাইছেন তো f is directly proportional to the rate of change of momentum এটো কোনে কৈছিল নিউটনে কৈছিল এই বস্তুটো মই আগো কৈ আছো এটো বস্তুটো কি নিজৰ ভাষাত লিখিলে let an object of mass m moving with a initial velocity u after application of force f নিজৰ ভাষাত লিখনা এটা মাছ u স্পিডত গৈ আছিল তাক কোনোবাই ঠেলা মাৰি দিছে মানে ফোর্স এপ্লাই কৰিছে তাৰ ভেলোসিটি চেঞ্জ হৈ পেলাই কি হৈছে v হৈছে বাস এটোকে ইংলিশত লিখিব লাগে the let an object of mass m moving with an initial velocity u after application of force f its velocity changes to v so therefore initial momentum প্ৰথমত তাৰ momentum কিমান আছিল mu and the final momentum mv to change in momentum mv minus কি mu so according to Newton's second law of motion f proportional to p2 minus p1 by t ইয়াক এতিয়া আমি অলপ proportional p2 minus p1 মানে কি পাইছিল আমি mv minus mu divided by t f proportional to m common ল থাকি যাব v minus u by t আমি মোশনত পাইছিল এটা ফর্মুলা acceleration v minus u by t মানে a তো v minus u by t জায়গাত আমি কি বহাম a proportional sin উঠিলে ম্যাথছত proportional sin উঠিলে এটা ইকুয়াল sin আহে আৰু এটা proportional constant আহে k লৈছো m হল এটো মই 1 নম্বৰ দি ৰাখিম এডিয়া যদি এই অবজেক্টৰ মাস m হয় আৰু এটা কথা মই কালি মই কৈছো যে ফোর্স এপ্লাই কৰিলে বস্তু এটাৰ ওপৰত সদায় এক্সেলাৰেশন আহে না ভেলোসিটি চেঞ্জ হয় তে ফোর্স আছে যদি এক্সেলাৰেশন থাকিবই তো কোনো এটা অবজেক্ট m মাসটো মই ধৰি লৈছো মাসটো কিমান 1 kg আৰু তাৰ এক্সেলাৰেশন মই ধৰি লৈছো 1 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ let m equal to 1 kg acceleration 1 meter per second square then the force মানে f equal to হৈ যাব 1 নিউটন বুঝে এতিয়া যদি মই এটো যদি 1 ত পুট কৰো 1 ত যদি পুট কৰো 1 ইমপ্লাই যদি কৰো 1 equal to k dot 1 মানে k এর ভ্যালু কিমান আহিলে 1 তে k এর ভ্যালু 1 টো আকৌ 1 ত পুট কৰি দে তে f equal to ma মানে k ভ্যালু 1 টো নিলিখে f equal to ক্লিয়ার বস্তুটো এই বস্তুখিনি লিখিব লাগে তো ফার্স্ট আমি লিখিব লাগিব এটো বস্তু কেনেকৈ লিখিব লাগিব লিখ let an object of mass আগত লিখিলো prove f equal to ma prove f equal to ma let an object of mass m এটো এটা কাম কৰো ডায়াগ্ৰামটো কাখত এনেকৈ বনাই ৰাখ তেতিয়া বুজিব সুবিধা হ'ব ডায়াগ্ৰামটো এনেকৈ বনাই ৰাখ কাখত বুজিব সুবিধা হ'ব let an object of mass m let an object of mass m moving with an initial velocity u let an object of mass m moving with an initial velocity u
an initial velocity u, moving with an initial velocity u, after application of force F, after application of force F, after application of force F, its velocity changes to v. Its velocity changes to v. Its velocity changes to v. Well, its velocity changes to v at time small t. At time small t. At time Small t. Well, at time small t. Therefore, the initial momentum p1 equal to mu, and final momentum p2 equal to mv. The initial momentum p1 equal to mu and final momentum p2 equal to mv. therefore Initial momentum p1 equal to mu and final momentum p2 equal to final momentum mv. So therefore change in momentum p2 minus p1 equal to, therefore change in momentum p2 minus p1 equal to p2 equal to mv. final momentum of Final momentum p2 equal to mv. ইয়াত লিখাই আছে চা নাই, p2 equal to mv. So therefore change in momentum, change in momentum p2 minus p1 equal to mv minus mu. এইটো আৰু তাৰ পিছত না লিখি ল, change in momentum p2 minus p1 equal to mv minus mu. হ'ল লিখ তলত, according to Newton's second law of motion, according to Newton's second law of motion, according to Newton's second law of motion, ইয়াৰ পৰা ষ্টাৰ্ট হ'ব, ইয়াত এণ্ড হ'ব। ইয়াৰ পৰা লিখিবা এনেকৈ, ইয়াৰ পৰা লিখি ইয়াত শেষ হ'ব। 9.1 কি দিয়া আছে? A constant force acts on an object of mass 5 kg. Constant force দিয়া আছে, mass কিমান দিয়া আছে? 5 kg দিয়া আছে। Mass দিয়া আছে 5 kg for a duration of 2 seconds. Time দিয়া আছে 2 seconds. আৰু মোক দিয়া আছে it increase the object's velocity from 3 to 7. মানে initial velocity দিয়া আছে 3 meter per second and final velocity দিয়া আছে 7 meter per second. Question সুধিছে find the magnitude of applied force. F ল'ব লাগে। একেবাৰে সহজ। F for formula কি? m a দিছে নেকি? a আছে তো a যদি নাথাকে এটা ফর্মুলা আমি কি বহাম? v minus u by t, কারণ এসরে ফর্মুলা v minus u by t। m কিমান আছে? 5, v কিমান আছে? 7, u কিমান আছে? 3 আৰু টাইম কিমান আছে? 2। 5 into 4 by 2, 2 cancel, 5 2s are 10 Newton force ওলাল। এতিয়া মোক নেক্সট কি কৈছে? Now if the force was applied for a duration of 5 seconds, then what would be the final velocity of the object? এবার ফাইনাল ভেলোসিটি ওলাব দিছে। বস্তু সেম আছে, এবার f আমি এটো ইউজ কৰিম 10 নিউটন, মাস সেম থাকিব 5 কেজি, ইনিশিয়াল ভেলোসিটি সেম থাকিব 3 মিটার পার সেকেন্ড, টাইম খালি দিয়া আছে 5 সেকেন্ড, ফাইনাল ভেলোসিটি ওলাব দিছে। একে ফর্মুলা f equal to mv minus u by t। f আছে 10, এটো আছে 5, এটো 5, v ওলাব লাগে, u কিমান আছে? 3, 5 5 cancel, 10 equal to v minus 3, 3 এফালে গুচি আহিব, 10 plus 3 v, 10 plus 3 13 equal to v, so therefore v equal to 13 meter per second।